অন্যটা প্রসঙ্গ লৈ আহিছো প্রথমবারৰ বাবে দেশত চিকিৎসা প্ৰদানৰ চিকিৎসা বিজ্ঞানৰ পাঠদান হ'ব হিন্দী ভাষাত রাষ্ট্রভাষা হিন্দীত চিকিৎসা বিজ্ঞানৰ পাঠদান দিয়া দেশৰ প্ৰথমখন ৰাজ্য হিচাপে পৰিগণিত হৈছে মধ্যপ্ৰদেশ ইতিমধ্যে ইয়াৰ বাবে সম্পূৰ্ণ হৈ উঠিছে যাৱতীয় প্ৰস্তুতি হিন্দী ভাষাত প্ৰস্তুত কৰা হৈছে MBBSৰ পাঠ্যক্ৰম অহা 16 অক্টোবৰত প্ৰথম বৰ্ষৰ MBBSৰ হিন্দী পাঠ্যক্ৰম উন্মোচন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ভোপাল চিকিৎসা মহাবিদ্যালয়ত হিন্দী ভাষাত মেডিকেল শিক্ষা প্ৰদানৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে এই সন্দৰ্ভত ৰাজ্যখনৰ চিকিৎসা শিক্ষামন্ত্ৰী বিশ্বাস সারঙ্গে জনোৱা মতে MBBSৰ প্ৰথম বৰ্ষৰ তিনিখন পাঠ্যপুথি ক্ৰমে শৰীৰতত্ত্ব পদাৰ্থবিজ্ঞান আৰু জৈৱ ৰসায়ন হিন্দীত চপোৱা হৈছে আৰু 16 অক্টোবৰ দুপৰীয়া 12 বজাত ৰাজ্যখনৰ লাল পেৰেড গ্ৰাউণ্ডত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে পাঠ্যপুথি কেইখন উন্মোচন কৰিব সম্প্ৰতি চিকিৎসা বিজ্ঞানৰ অন্য পাঠ্যপুথিসমূহো হিন্দী ভাষাত প্ৰস্তুতৰ কাম চলি থকা বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বে পাঠ্যপুথিসমূহ প্ৰণয়নৰ বাবে মধ্যপ্ৰদেশ চৰকাৰে বিশেষ ৰূপৰেখা প্ৰস্তুত কৰিছিল আৰু গঠন কৰিছিল এখন উচ্চ পৰ্যায়ৰ সমিতি স্বাভাৱিকতে মধ্যপ্ৰদেশত হিন্দী ভাষাত MBBSৰ শিক্ষা প্ৰদানৰ এই ব্যৱস্থাৰ পাছত অনাগত দিনত অন্য ৰাজ্যৰ স্থানীয় ভাষাত একেই আৰ্হিত চিকিৎসা বিজ্ঞানৰ শিক্ষা প্ৰদানৰ পথ মুকলি হ'ব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত